পরীক্ষা পরীক্ষা আছে বছরকে পরীক্ষা দিবলে যাও নে নাই দুনু এফলে হা অল দা বেস্ট অল দা বেস্ট কলে থ্যাংক ইউ কব লাগে ভালকে দিবা দেই লে খাই খাই গৰছে একদম পরীক্ষা দিবলে স্কুল পালোহি দে স্কুলত সোমা হয় এতিয়া আৰু মায়া আছে আমাৰ লগত মায়া মানে আপোনালোকক চিনি পাব আপোনালোকে আমাৰ ধুন মানুহৰ ফ্ৰেণ্ড নাং চেংফাৰ মাক আমি তাক নাং চাংকা নাম চাংকা কৈ থাকো নহয় নাং চেংফাৰ মাক আছে আজি আমাৰ লগত আৰু সেইফালে আছে পুষ্পা নেহা আমি সব চাহ খাবলৈ গৈ আছো ছোৱালী পৰীক্ষা আৰু কেলে চাহ নাখাম ন প্ৰথম দিব এনুৱেল এক্সাম ঠিকছে খামগৈ আমি সব আহিছো লৰাই পৰীক্ষা দিছে আমি পুৰা পাৰ্টি কৰিছো ন বোলা কামিজ মিঠাই লৈ ললো কালাকান তাৰপিছত সিহঁতে আজি তাজমিনক মিছ কৰিলো ন তাজমিনৰ গা বেয়া সেইকাৰণে তাই আহিব নোৱাৰিলে থৈ গুচি গ'ল আকৌ আহিব আহিব তাই আহি পালো স্কুলত বহি আছো আমি গিফট পাই গলো ন এই সুনিতাই দিছে গিফট দিছে ও সুনিতা মোক কি হাত দিছ দিলা দা তুমি দাস বনিক ও সুনিতা ও বা সবৰে গিফট থ্যাংক ইউ সবৰে গিফট কি হ পালো বৰ্থডে আছিল সকে বহুত দিন পিছত দিছো দেখোন পাহৰি থাকিলো এই এনিভার্সারি ঠিক ঠিক আৰু সবে আমি গিফট পাই গলো সা এডভান্স হ্যাপি এনিভার্সারি সুনিতা অহা কাইলৈ আছে বঢ়িয়া বিবাহ বাৰ্ষিকী শুভেচ্ছা আজিৰ পৰা জনাইছো মই কাইলৈকে জনাই থাকিম ঠিক আছে তাস্মিন আহি গ'ল আহি গলো ফ্ৰেণ্ডছ ঘৰ পালোহি এওঁ আহি গ'ল একদম পৰীক্ষা চৰীক্ষা দি তাৰপিছতে মই আকৌ আজি গিফ্ট পাই গলো চাওক এনিভাৰ্চাৰী সুনিতাই দিলে থেংক ইউ সুনিতা অ তোমাকে দিছে অঁ আমাৰ ধুন মানুহকে দিছা ন সুনিতা ধুনীয়া লাগিছে দেই থেংক ইউ কৈ দিয়া আকৌ থেংক ইউ সুনিতা ঐ থেংক ইউ আণ্টি কোৱা এতিয়া ৰাতিয়ে হ'লগৈ তাৰপিছত এতিয়াহে ব্লগটো আকৌ ষ্টাৰ্ট কৰিছোঁ আৰু নেনাই কিবা এটা বনাইছে দেখাইছোঁ ৰ'ব দেই এয়া চাওক নেনাই কি বনাইছে গ্ৰীটিংছ কাৰ্ড এখন বনাইছে দেই কিন্তু এতিয়া দেখাবলৈ মানা কৰিছে তো সেইটো কাৰণে মই এতিয়া নেদেখাওঁ আৰু নেনাই নিজৰ ককাইকলৈ গ্ৰীটিংছ কাৰ্ড বনাইছে আৰু মাহঁতে যাব মানে তালৈ দিল্লীলৈ যাব তাৰ সেই তাৰ বাৰ্থডে আছে মাৰ্চৰ 23 তাৰিখে তো আমি ইয়াৰ পৰাই দি পঠাই দিম আৰু গিফ্টটো লৈছোঁ নেনাই লৈছে ককাইকৰ কাৰণে গিফ্ট কিনিলে সেইটোও দি পঠাইছে আৰু এখন গ্ৰীটিংছ কাৰ্ড বনাইছে ধুনীয়াকৈ নিজে বনাইছে দিব আৰু ইহঁতে ডালে ন দুদিনমান অকণমান গাখীৰ চাহটো ষ্টপ কৰি দিছোঁ অকণমান মানে হেৰি কি বুলি কয় অকণ মাজে মাজে ৰখিবও লাগে ন যিহেতু অপাৰেশ্যন হৈ গ'ল গলব্লাডাৰ তো তাৰ কাৰণে অকণমান তাক সন্মানো দিব লাগে ন হয় নে গলব্লাডাৰক সন্মান দি মই অকণমান গাখীৰ চাহটো কমাইছোঁ মানে মাজে মাজে অকণমান গেছটো হৈ যায় হৈ গ'ল চাহ তাহ খাই ল'লোঁ আৰু নেনাও আহি গ'ল মোৰ ওচৰলৈ মোৰ ওচৰত লিখিব বোলে তাই লিখিব লৈছে তাই আৰু মই ভাত বনাব লৈছোঁ আজি বোলো কণী বইল কৰি দিওঁ আৰু দিনৰ তাৰমানে কি কৰিম শ্বৰ্টকাট কৰিম একদমেই শ্বৰ্টকাট কৰিম দিনৰ মাছৰ জোল আছিলে একদম মাছৰ জোলত কণী একদম বইল কৰি পেলাই ফ্ৰাই কৰি পেলাই দি দিম তাৰপিছতে মটৰ তাৰ গাজৰ আৰু আলু পোৰা চব্জি বনাই দিওঁ তাৰপিছতে হৈ ভাত আছে চব হৈ যাব আৰু একদম ৰেডি কৰি দিম চিন্তা নকৰিব আপোনালোকেনো কেলৈ চিন্তা কৰিব মইহে চিন্তা কৰিব লাগিব ন চব ৰেডি কৰোঁ